Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma, apnalok sokoloke punarbar swagatam janaisu mur YouTube channel tuloi. Aji moi apnalokor honmukhot eta notun video loi uposthit hoisu aru ajir video tot moi apnalokok dim APSC combined competitive mains examination 2020 essay paper kon junkhon 21 February 2022 sanot hoi goise. Etia mains exam choli ase presently 21 February pa 27 February loke ase 21 22 23 aru 27. Sari din porikha hobo tutan 8 kon paper to already sarikhon paper goal aji 5 or 6 number paper khon ase thik ase to ekhon essay paper khon hoy jun khon 21 february 2022 sonot hoy goisile ji hokol notun experience hoy ji hokol notun candidates hoy APSC r combined competitive examination to teolokor karone ekhon paper helpful hobo boli moi bhabilu to moi share korilu ar logote yate eta interesting fact hol je moi jun ki khon essay moi essay r ki khon man probable or important essays di disilu mains or candidates khini mo video thoi di tar bitorte এখন দুখন এসে ইয়াত কমনও পৰিছে ঠিক আছে তো মই হেতু আপোনালোকক জনায় আছো তো এখন হল এসে পেপার 21 ফেব্রুয়ারি 2022 সনত আছিল এপিএসসি কম্বাইন কম্পিটিটিভ মেইনস এক্সামিনেশন 2020 ঠিক আছে ইয়াতে লিখা আছে ইনস্ট্রাকশনত রাইট টু এসেস চুজিং ওয়ান টপিক ফ্রম ইচ অফ দি সেকশনস এ এন্ড বি ইন অ্যাবাউট 1000 টু 1200 ওয়ার্ডস ইজ 125 ইনটু 2 250 ঠিক আছে তো দুটা সেকশন দিয়া আছে এসএর সেকশন এ আর সেকশন বি তাতে সারিখন সারিখন এসএস দিয়া আছে তার ভিতর আপোনালকে এটা সেকশনৰ পৰা এখন এখন চুজ কৰি মানে টোটেল দুটা সেকশনৰ পৰা দুখন এসএ লিখিব লাগে এখনত 125 মার্কস কে থাকিব তো 125 নম্বৰ কে দুখনত আহৈখন নম্বৰ পেপাৰ হয় এখন আৰু আপোনালোকৰ ৱৰ্ড লিমিটটো হল 1000 ৰ পৰা 1200 ৱৰ্ডৰ ভিতৰত লিখিব লাগিব ঠিক আছে তো সেকশন এ কি কি এসএ আহিলে চাওঁ আহক তো সেকশন এইট আহিছে এ গুড লাইফ ইজ ওয়ান ইন্সপায়ার্ড বাই লাভ এন্ড গাইডেড বাই নলেজ ঠিক আছে তো এইটো একচুয়ালি এটা প্রভার্ভ হয় প্রভার্ভৰ পৰা আপোনালোকে এমপ্লিফিকেশন ফর্ম কৰিব লাগে তো প্ৰথম সেকশন এৰ যদি আমি গুটেকিটা চাওঁ তেতিয়া হলে এই গুটেকিটা প্রভার্ভৰ নিচিনা আৰু প্রভার্ভৰ পৰা আপোনালোকে এমপ্লিফিকেশন কৰি পলাই হেতু বহলাই পলাই লিখিব লাগে তো সেকশন এইট গুটেখিনি তেনেকুৱা আহিছে নাম্বাৰ টু খন এছে আহিছে বিং এ লিডাৰ ইজ গ্ৰেট বাট বিং এ গুড ফলোৱাৰ ইজ গ্ৰেটাৰ ষ্টিল ঠিক আছে তো আপোনালোকে এইটো এম্প্লিফিকেশ্যন যেতিয়া কৰিব তেতিয়া ৰিয়েল লাইফ এক্সাম্পল দিব পাৰে ঠিক আছে তো ইয়াতে আপোনালোকে ভৰাব পাৰে আৰু নিজকে কিছুমান চিটুৱেশ্যন বেছত নিজকে ৰাখি পেলাইও লিখিব পাৰে বস্তুবোৰ আৰু লগতে নাম্বাৰ থ্ৰীখন আছে নো মেন ইজ এন আইলেণ্ড তাৰপিছত নাম্বাৰ ফ'ৰ নলেজ ইজ ইটছ অ'ন ৰিৱাৰ্ড ঠিক আছে এই চাৰিখন আহিছিলে ছেকশ্যন এইট ইয়াৰ ভিতৰত আপোনালোকে এখন চুজ কৰি লিখিব লাগিব এখনত 125 মাৰ্কছ থাকিব তাৰপিছত ছেকশ্যন বিলৈ আহক ছেকশ্যন বিত আহিছে দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 ইজ মেৰিটছ এণ্ড ডিমেৰিটছ ঠিক আছে তো এইখন মই নেশ্যনেল এডুকেশ্যন পলিচি 2020 চনখন মই ইম্পৰ্টেণ্ট টপিকছৰ ভিতৰত দিছিলোঁ ইম্পৰ্টেণ্ট এছে নহয় মই গোটেইকেইটা ছাবজেক্টৰে মই ইম্পৰ্টেণ্ট কুৱেশ্যনছ প্ৰবেবল কুৱেশ্যনছ টপিকছ সেইবোৰ দি দিছিলোঁ আগৰ কেণ্ডিডেটছখিনিক মোৰ ভিডিঅ'ছ বহুতখিনিয়ে নেচালে হয়তো কাৰণ ভিউজ বহুত কম আহিলে সেইকেইটা ভিডিঅ'ছত কিন্তু আপোনালোকে যদি যিসকলে মেইনছৰ কেণ্ডিডেটছ আছিলে তেওঁলোকে যদি সেই ভিডিঅ'ছখিনি চালেহেঁতেন তেতিয়া মোৰৰ লেছ তাৰপৰাই বহুতখিনি কমন পৰিলেহেঁতেন দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 ইটছ মেৰিটছ এণ্ড ডিমেৰিটছ এইটো মই দিছিলোঁ প্ৰব্লেমছ অফ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট ইন আছাম তো এইটোও মই দিছিলোঁ role of women in the socio-economic development of India's Northeast তো মই ৰ'ল অফ ওমেন ইন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অফ ইণ্ডিয়া দিছিলোঁ নৰ্থ ইষ্ট দিয়া নাছিলোঁ কিন্তু সেইটোৰ পৰা আপোনালোকে অকণমান ইণ্ডিয়াৰ পৰা গৈ পেলাই নৰ্থ ইষ্টলৈকে অলপ কানেক্ট কৰি লিখিব পাৰিলেহেঁতেন স্কিল ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট ঠিক আছে তো এইখিনি বস্তু মই প্ৰথম তিনিটা টপিক মই ইম্পৰ্টেণ্ট টপিকছৰ ভিতৰত দি দিছিলোঁ এছেৰ বুলি নহয় মই বেলেগ ছাবজেক্টছৰ ভিতৰতো তেনেকুৱা টপিকছ ভৰাই দিছিলোঁ তো গোটেইবিলাক যদি কোনোবাই ফ'ল' কৰিছে তেতিয়ালৈকে তেওঁলোকৰ নিশ্চয় কমন পৰিছে ঠিক আছে তো ছেকশ্যন বিত এই চাৰিখন এছে আহিছিলে ইয়াৰ ভিতৰত আপোনালোকে এখন চুজ কৰি লিখিব লাগে নিজৰ কমফৰ্টেবল যোনখনত আপোনালোকে কমফৰ্ট হয় তো এইখিনিয়ে আছিলে এছে পেপাৰখন টোটেল আঠখন এছে আছিলে তাৰ ভিতৰত দুখন লিখিবলগীয়া হৈছিলে তো আই হোপ যিসকলে নেক্সট টাইম এপিএছচিৰ কম্বাইন কমিটি এক্সামিনেশ্যন দিম বুলি ভাবিছে তেওঁলোকে এইখিনি পেপাৰ্ছৰ পৰা গম পাব মেইনছত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু বাকী মই ফেব্ৰুৱাৰী 1 তাৰিখৰ পৰা এপিএছচিৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন প্ৰিলিমছ 2022ৰ ক্ষেত্ৰত মই ক্লাছেছ ষ্টাৰ্ট কৰিম ক্লাছেছ মানে কি মই মোৰ ভিডিঅ'ৰ থ্ৰুৱেদি মই কিছুমান এক্সাম অৰিয়েণ্টেড টপিকছ ডিছকাছ কৰিম তো সেইবিলাক আপোনালোকৰ কাৰণে হেল্পফুল হ'ব বুলি আশা ৰাখিছোঁ ঠিক আছে ফ্ৰেণ্ডছ তো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যনছ থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিব চেষ্টা কৰিম আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব ঠিক আছে ফ্ৰেণ্ডছ তো ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ভাৰত মাতা কি জয় জয় অসম